ধেমাজি মহাবিদ্যালয়ে আছো তৰফৰ পৰা প্ৰথমে জ্যেষ্ঠ বুলি ইতিমধ্যে চিনাকি কৰি দিছে আমি সেইটো ফুকন দা আমি প্ৰথমে শ্ৰদ্ধা জনাবলৈ অনুৰোধ জনাইছোঁ
আৰু সকলোকে সাতোটা ধন্যবাদ জনাইছো এবাৰ আমাৰ গোটেই মনোসিংবিলাকক তেওঁলোকে যথেষ্ট সহায় কৰিছে আগবাঢ়ি গৈছে আমাৰ লগত চিত্ৰগ্ৰহী হিচাপে সকলো ধন্যবাদ চিত্ৰ ধন্যবাদ চিত্ৰ থাকে মই যতে যাওঁ যে দুবছৰকো লগ পালোঁ আজি ঘৰে ঘৰে সকলো মনত জনাইছোঁ এই পৰহি এটা চিনেমা হৈছে বেছি গান নাই দুটাই গান কাহিনীৰ বিমান ধৰি দুটা গান ৰাখিছোঁ তাতে বেকগ্ৰাউণ্ড চং আছে তাত আৰু জয়গোষালৰ কাঞ্চনজংঘা কবিতাটো আছে ধুনীয়াকৈ লগাইছোঁ তো প্ৰতিভাটো মই ৰিলিজ হৈছে সেইটো শুনাব যাওঁ ইউটিউবত বাবা চাব জুবিন জুবিনেই
Just a little.